wajib dapat. Tiga hal. Tiga hal. Yang dia mau hilang wajib dapat. Tiga hal. Tiga hal. Tahun kami tidak lagi. Tidak lagi. Tahun kami tidak lagi. Tidak lagi. Tidak lagi. Jiwa satuan wajib dapat. Tiga hal. Tiga hal. Purbaan jiwa satuan wajib dapat. কর্তন করিতে তেলিখনা গাঁও পঞ্চায়েতক অন্তর্ভুক্ত করেছিল আৰু তেনে ক্ষেত্ৰত আমি সদৌতিয়া ছাত্ৰ সন্থাৰ লগতে সমগ্ৰ বিভক্ত ৰাইজৰ সহযোগ লৈ কৰি আমাৰ যিমান হ'ব দাবী আছিলে সেই দাবীৰ নামে আমি তেওঁলোকৰ আগত আলোচনা কৰাৰ পিছতে যি আমাৰ সীমা অধিচনা হৈছিলে সেই সীমাসমূহ তিনিজনৰ নিচিনা দেখা ৰাখিলে আমি ভূতভাৱে গম পাইছোঁ একাংশ ৰাজনৈতিক বিদয় ৰাজনৈতিক ষড়যন্ত্ৰ চলাই যি আমাৰ কঠিয়াতলী গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তকো নিষেধ কৰি আমাৰ ইয়াতে টাউন কমিটি আনিবলৈ অপচেষ্টা চলাই আছে। ছাত্ৰন্তা কঠিয়াতলী আঞ্চলিক সমিতিৰ উদ্যোগৰ লগতে বিকটৰ নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়তৰ ভোটদাতা ৰাইজৰ সহযোগত আজি যি দুই ঘণ্টা ধৰ্মঘট অৱস্থান তাতে উপস্থিত হোৱা বৃহত্তৰ ভাৰতীয় সংবিধানৰ চতুৰ্থ স্তম্ভ সন্মানীয় সাংবাদিক ভাই বন্ধুসকল আপোনালোক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ মাধ্যমেৰে আমি আজি বুজাব জনাব বিচাৰিছোঁ অসম চৰকাৰক আৰু সকিয়নি দিব বিচাৰিছোঁ সময়ৰ সোঁতৰ সময়ৰ লগে লগে আমাৰ বিভিন্ন ধৰণৰ আমাৰ তিৱা জাতি তিৱা ৰাইজক প্ৰতাৰণা কৰি আহিছে আমি পৰিলক্ষিত কৰিছোঁ আৰু এই বিভিন্ন আজি আমাৰ কঠিয়াতলীত স্থানীয় সমস্যা আছে তাৰে ভিতৰত আজি আমাৰ তিনিটা আমি বিষয় লৈ কৰি আজি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু সেই তিনিটা কাৰ্যসূচী হৈছে বিষয়সমূহ এনেকৈ ধৰণৰ যে আমাৰ যি পূৰ্বৰ কঠিয়াতলীত আমাৰ নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়ত আছিলে সেই নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়তৰ নামটো কৰ্তন কৰি আমাৰ কঠিয়াতলী কৰি দিলেগৈ কিন্তু আমাৰ ইয়াতে পূৰ্বৰে পৰা ইতিহাস আছে জোনাল বলহুৰ ইয়াতে জোনাল বলহু ইয়াতে ৰজা পাতিছিলে ৰজা আছিলে তেখেতৰ ইয়াত সাম্ৰাজ্য আছিলে গতিকে আপোনাৰ তেনেধৰণৰ ৰীতা চৌধুৰী বাইদেউৰ নিচিনা এজন বৃহত্তৰ সাহিত্যিক তেখেতে সাহিত্যিক আপোনাৰ 2018 চনত তেখেতে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে দেউলাংখুইৰ নামত গতিকে আমাৰ ইয়াত চিনাকি আছে আৰু বৃহত্তৰ আমাৰ চগৰা পূজা আমাৰ ইয়াৰ আমাৰ যিখিনি আমাৰ ইতিহাস গোটেইখিনি আমাৰ ইয়াত জড়িত হৈ আছে কিন্তু এনেধৰণত আজি একাংশ ৰাজনৈতিক বিদ্যা কি কৰিছে ষড়যন্ত্ৰ চলাই মনে মনে আমাৰ তিৱা জাতিটোক একফালৰ পৰা ধ্বংস কৰিবলৈ চেষ্টা কৰি আছে এক নম্বৰ কথা গতিকে দুই নম্বৰ কথাটো এনেধৰণৰ আমাৰ দুই নম্বৰ এজেণ্ডাটো আছে আজি যি আমাৰ নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়তৰ অন্তৰ্গত থকা যিখিনি আমাৰ তিৱা ৰাজগাঁও বা যিমানখিনি আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ ইয়াত গাঁও আছে সেই গাঁওখিনিত কি কৰিছে আপোনাৰ টাউন কমিটি আনি কৰি জপাই মাৰিব বিচাৰিছে গতিকে আমি সকলোৱে জানো ইয়াৰ সৰ্বসাধাৰণ ৰাইজ আছে ইয়াৰ সৰ্বসাধাৰণ ৰাইজে ইয়াত খেতি কৰি খায় হাজিৰা কৰি খায় দিন হাজিৰা কৰি খায় নিজৰ ঘৰ পোহপালন দিবৰ কাৰণে তেওঁলোকৰ হাতত টকা নাথাকে তেওঁলোকে অসমৰ্থ কিন্তু বৰ্তমান চৰকাৰে কি কৰিছে তেওঁলোকক বিভিন্ন কৰ কাতৰে তেওঁলোকক জপাই মাৰিব বিচাৰিছে তেওঁলোকক আমি প্ৰত্যুত্তৰ দিবলৈ বিচাৰিছোঁ তেওঁলোকে যদি সংঘাত সৃষ্টি কৰিব আছে মুকলিকে তেওঁলোকক আমি প্ৰশ্ন কৰিছোঁ আহক আমি সংঘাতৰ প্ৰত্যুত্তৰ কেনেকৈ দিব লাগে আমি দিম আমি জানো আজি ইয়াত স্থানীয় বিধায়ক আছে স্থানীয় বিধায়ক আজি কি কৰি আছে হাতাবাদী বহি আছে তেওঁৰ ষড়যন্ত্ৰ তেওঁৰ চৰ্তত গোটেইখিনি আজি ইয়াত পলিটিক্স চলি আছে তেওঁলোকে মানি লোৱা উচিত যে তেখেতে নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়তৰ পৰা সৰ্বাধিক ভোট লাভ কৰি তেখেতে জয়যুক্ত হৈছিলে আজি তেখেতক সৰ্বাধিক আমাৰ নাম্বৰ লালুংগাঁও গাঁও ৰাইজে ভোটদাতা ৰাইজে তেওঁক কি কয় শাসন ভাষত বহলালে তেওঁলোকে জানিব লাগে যে ৰাইজে ৰজা ৰাইজে প্ৰজা এই দেশত তেখেতে হয়তো পাহৰি গ'লে আমি তেখেতক উলকিয়াই দিব বিচাৰোঁ অসমীয়া নেখাৰ কথা আছে যে ৰণলৈ যাবা ৰণত গৈ যেতিয়া বাট হেৰুৱাবা যেতিয়া গছৰ ওপৰলৈ উঠি চাবা ৰাইজ কোন দিশে গৈ আছে আজি ৰাইজ কোন দিশে গৈ আছে তেখেতে চাব লাগে হয় নহয় ৰাইজ গতিকে ৰাইজে সকলোৱে সৰব হৈছে আজি নিজৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে চাৰিআলি মাছ মজিয়াত ওলাই আহিছে তেখেতে জনা উচিত তেখেতৰ পতনৰ মূল আহিলে আৰু যদি আমাৰ যিখিনি সমস্যা আছে তেখেতে যদি অনতিপলমে যদি আমাৰ সমাধান নকৰে তেতিয়াহ'লে তেখেতৰ আমাৰ গাঁওবোৰত প্ৰৱেশ নিষেধ চিধা কথা গতিকে সদতিৱা ছাত্ৰন্তাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে বৃহত্তৰ আমাৰ আমাৰ যিখিনি নাম্বৰ লালুংগাঁও গাঁও পঞ্চায়তৰ ভোটদাতা ৰাইজ আছে তেওঁলোকক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ দলে বলে আজি সকলোৱে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে কাকো আমি কৰি কিবা আমি মাতি আনিবলৈ দৰকাৰ হোৱা নাই সকলোৱে গম পাইছে সকলোৰে যে সমস্যা আহিছে গতিকে সমস্যা সমাধানৰ বিচাৰি আজি ৰাজপথত আহিছে ৰাইজে গতিকে অসম চৰকাৰৰ আমাৰ বিনম্ৰ অনুৰোধ যিখিনি আমাৰ দাবী আছে সেই দাবীসমূহ সোনকালে আমাৰ অনুতিপলমে কিবা কৰিব লাগে সমস্যা সমাধান কৰিব লাগে তাৰ উপৰিও যিটো আমাৰ কঠিয়াতলী আমাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তাত লৈ কৰি আমাৰ যথেষ্ট সংখ্যক আমাৰ কথা ক'বলগীয়া আছে আমাৰ মত বিৰোধ আছে তাতে গতিকে কি পৰৱৰ্তী কাৰ্যসূচী আপোনাৰ বিভিন্ন ধৰণৰ আমাৰ কাৰ্যসূচী হ'বগৈ যেনেকুৱা ধৰণৰ পদবোৰত কাৰ্যসূচী মৈদকম বন্ধ কঠিয়াতলীটো এতিয়া ইতিহাসত লিপিবদ্ধ যে তিৱা জনগোষ্ঠীয়ে ইয়াত বিভিন্ন সময়তে মৈদকম বন্ধ ঘোষণা কৰে যদি চৰকাৰে আমাক উঠাই নিব বিচাৰে লৈ যাওক আমি সদায় জাতি স্বাৰ্থত আছোঁ জাতিৰ গোলামী জাতিৰ হৈ কাম কৰি যাম আমি চৰকাৰৰ প্ৰশাসনৰ ৰঙা চকু আমি ভয় নকৰোঁ চিধা কথা আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ